নমস্কাৰ, পুনৰ আহিছোঁ আজি আপোনালোকৰ মাজলৈ। আৰু আজি দুটা বিষয় লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। এটা হ'ল যিটো আপোনালোকে জানে যে ঘৰতে কেনেকৈ চাবোন বনাব পাৰি, মই আগতেও ইয়াৰ ওপৰত দুটা ভিডিঅ' কৰিছোঁ। আৰু আজি নেমুৰ চাবোন বা লেমন চপ কেনেকৈ বনাব পাৰি সেইটো আপোনালোকক দেখাবলৈ গৈ আছোঁ। লগতে ঘৰতে মৌ জোলৰ পৰা কিদৰে আমি মৰ্টন বা কেণ্ডি তৈয়াৰ কৰিব পাৰোঁ সেইটোও চাওঁ। প্ৰথমতে কেনেকৈ মৌ জোলৰ পৰা কেণ্ডি বনাম সেইটো দেখাবলৈ গৈ আছোঁ। তাৰ বাবে আমি প্ৰথম মৌ জোল অলপ এটা চচপেনত আমি লৈ ল'ব লাগিব, আৰু সেইখিনি আমি গেছত গেছটো কমাই পেলাই সেইখিনি গৰম কৰিব লাগিব। আৰু এই মৌ জোলৰ পৰা মৰ্টন বনোৱাৰ এই আইডিয়াটো মোৰ মনলৈ আহিল, যিবোৰৰ ঘৰত সৰু ল'ৰা ছোৱালী থাকে, সৰু ল'ৰা ছোৱালীয়ে প্ৰায়ে মৰ্টন খাবলৈ উৎপাত লগায়। আৰু বজাৰ যিবোৰ মৰ্টন সেইবোৰ আমি কেনেকুৱা পৰিৱেশত বনাইছে, কিমান স্বাস্থ্যসন্মত, সেইটো আপোনালোকে নক'লেও বুজিছে। সেয়ে ঘৰত যিহেতু মৌ জোল আছিলে, আজি ভাবিলোঁ মৌ জোলৰ পৰা কেনেবাকৈ কেণ্ডি বনাব পাৰি নেকি চাওঁচোন। আৰু সেয়ে ভাবিলোঁ যে প্ৰথম মৌ জোলখিনি অলপ যদি আমি যেনেকৈ গুড় বা চেনি পগোৱা হয় তেনেকৈ যদি আমি পগাই লওঁ অলপ, তাৰপৰা মৰ্টন বনে নেকি চাওঁ বুলিয়ে এই প্ৰক্ৰিয়াটো কৰি চাইছিলোঁ। আৰু তাত সেইটো মৰ্টনটো হোৱা দেখি মই আজিয়ে ভিডিঅ'টো বনালোঁ। এতিয়া গেছত বহুত দেৰিলৈকেও থ'ব নালাগে, বেছি দেৰি পগালে আকৌ সেইটো বেছি কটকটীয়া টাইট হৈ যাব, গতিকে এটা আন্দাজত এটা হিচাপত পগাব লাগিব। বেছি সময় নালাগে, 3 মিনিটমান কৰিলেই হ'ল, আৰু গেছটো খুব কমাই ল'ব। তাৰপিছত সেইখিনি সেই গৰমে গৰমে এখন চাফা প্লেটত তাত ঢালিব, আৰু তাত আগতে অলপ বাটাৰ সানি ল'লে তেতিয়া এৰুৱাবলৈ ভাল হয়। এতিয়া এইখিনি মই এখন প্লেটত এইখিনি ঢালি লৈছোঁ। এই ঢলাৰ পিছত এইখিনি এই প্লেটখন অলপ দেৰি ঠাণ্ডা হ'বলৈ প্ৰায় 15-20 মিনিটমান সেইখিনি ঠাণ্ডা, বা যেতিয়া যিমান দেৰি ঠাণ্ডা হয় সিমান সময় আমি সেইখিনি ৰাখি দিব লাগিব। তাৰপিছত এতিয়া মই ঠাণ্ডা হোৱাৰ পিছত মই হাতেৰে এইখিনি এৰুৱাবলৈ ট্ৰাই কৰিছোঁ, আৰু এইবোৰ অলপ লিকটুৱা পাব। এইখিনি এৰুৱাৰ পিছত এনেকৈ গোল লাডু টাইপ এটা বনাই তাত আকৌ সেইখিনি মই যিদৰে এতিয়া দেখাম তেনেকৈ সেইখিনি ভালকৈ মিক্স কৰিব লাগিব। এতিয়া চাব, এনেকৈ মানে দীঘলীয়াকৈ এনেকৈ টানি তেনেকৈ ভালকৈ মিক্স কৰিব লাগিব। আৰু এনেকৈ অলপ দেৰি কৰাৰ পিছত এইটো যিটো ক'লা ৰঙৰ হৈছে, এইটো ৰংটো এনেকুৱা চকলেট কালাৰৰ এনেকুৱা হৈ যাব। আৰু এনেকুৱা হৈ যোৱাৰ পিছতে অলপ পিছতে আমি সেইখিনি তাৰপৰা সৰু সৰু আমি মৰ্টনৰ আকাৰত টুকুৰা আমি সৰু প্লেট এখনত লৈ সেইখিনি আমি অলপ দেৰি ফ্ৰিজত থৈ দিব পাৰোঁ, তেতিয়া সেই ধুনীয়াকৈ টান হৈ যাব। বা ফ্ৰিজত নহ'লেও ঠাণ্ডা জেগাত অলপ সময়ৰ কাৰণে থৈ দিলে সেইখিনি মৰ্টনৰ দৰে টান হৈ যাব। এতিয়া এই যে মৌ জোলৰ মৰ্টনটো বনোৱা হ'ল, ইয়াৰ এটা লাভ হ'ল যে কিছুমান সৰু ল'ৰা ছোৱালীয়ে মৌ জোল নাখায়। মোৰ ছোৱালীজনীৰ কথাই কওঁ, তাই এনেই মৌ জোল খাবলৈ বেয়া পায়, কিন্তু তাই এনেকৈ মৰ্টন খাই ভাল পায়। এতিয়া আজি মই মৌ জোলৰ মৰ্টন বনাই দিছোঁ, এইটো ধুনীয়াকৈ খাইছোঁ, আৰু গতিকে তাৰ যিখিনি মৌ জোলৰ বেনিফিট সেইখিনি নিশ্চয় এই মৰ্টনটো খালে সিহঁতি পাব। গতিকে আপোনালোকেও এইটো ঘৰত ট্ৰাই কৰিব পাৰে। বজাৰৰ যিবোৰ ভেজাল মৰ্টনবোৰ খোৱাতকৈ ঘৰত এনেকৈ বনাই সৰু ল'ৰা ছোৱালীক খুৱাওক। ইয়াৰ পিছতে আমি চাওঁ আহক কেনেকৈ আমি নেমুৰ চাবোন লেমন চপ আমি বনাব পাৰোঁ। আগত মই দেখাইছোঁ, দুটা ভিডিঅ' মই কৰিছোঁ চাবোন কেনেকৈ বনায়। আজিও প্ৰচেছটো একেই, চপ বেছ লাগে, কিন্তু এইবাৰ মই তাত দিবলৈ এৰোমা যিটো এচেঞ্চিয়েল অইল, মই এচেঞ্চিয়েল অইল অলপ বনালোঁ, আৰু এবাৰ এটা ফ্ৰুট কালাৰ ইউজ কৰিম, আৰু এইবাৰ বেলেগ একো নিদিওঁ, কেৱল নেমুৰ পৰা বনাম। আৰু নেমুটো আচলতে নেমুৰ ৰস নহয়, নেমুৰ বাকলিটো ইয়াতে গুড়ি কৰি দিব লাগিব, সেইকাৰণে এই পিহনাখনত ইয়াত প্ৰথম নেমুৰ বাকলিটো আমি অলপ পিহি ল'ম। সেইটো নিজৰ আন্দাজত কিমান লাগে সিমানখিনি লৈ ল'লেই হ'ল। এতিয়া মই ইমানখিনি লৈছোঁ, ইয়াতকৈ বেছিও ল'ব পাৰিব, নিজৰ আন্দাজত ল'ব পাৰে, একো তাত কথা নাই। আৰু তাৰপিছতে আমি যিখিনি চপ বেছ আছে, চপ বেছখিনি আমি সৰু সৰুকৈ কাটি ল'ব লাগিব, কাৰণ ডাঙৰকৈ দিলে গলোতে টাইম লাগে, সৰু সৰুকৈ কাটিলে সোনকালে গলিব। ফ্ৰুট কালাৰ মই ইউজ কৰিছোঁ, কিন্তু ফ্ৰুট কালাৰ কোনোবাই নিবিচাৰিলে ইউজ নকৰিলেও একো নাই। এতিয়া ইয়াৰ পিছতে আমি এইখিনি
যিটো ডাবল বইলিং পদ্ধতি বুলি কয় তেনেকৈ গৰম কৰিব লাগিব। ডাইৰেক্ট আমি গেছত নিদিওঁ, এটা বেলেগ এটা পেটত পানী দি সেই পানীখিনি গৰম হ'লে তাত বেলেগ এটা চচত এই বেছখিনি দিব লাগিব। আৰু বেছখিনি যেতিয়া পূৰা ভালদৰে গলি যাব তাৰ পিছত আমি বাকী যিখিনি ইনগ্ৰিডিয়েণ্ট আছে সেইখিনি আমি মিক্স কৰিব পাৰিম। এতিয়া এইখিনি অলপ সময়ৰ পিছতে এইখিনি ভালদৰে গলি গ'ল। গলি যোৱাৰ পিছত এতিয়া আমি এইখিনি নমাই ল'লোঁ আৰু তলত গৰম পানীখিনি থাকোঁতে আমি তাত যিখিনি নেমুৰ বাকলি চুচি থৈছিলোঁ সেইখিনি ল'লোঁ। সেইখিনি লৈ আমি ভালদৰে মিহলাব লাগিব, কাৰণ এই খুব সোনকালে গোট মাৰি যায়, গতিকে মাজে মাজে খুব ভালকৈ লৰাই থাকিব লাগিব। এতিয়া এইখিনি নেমুৰ বাকলি গুড়িখিনি দিওঁতে তাত কালাৰটো অলৰেডি হালধীয়া কালাৰটো আহিয়ে গৈছে আৰু ইয়াত চেণ্টটাও আহি গৈছে, কিন্তু তথাপিও মই ইয়াত এৰোমা যিটো এচেঞ্চিয়েল অইল তাৰ দিম। তাৰ মই লেমন গ্ৰাছ অইল আৰু ফ্ৰেছ লাইম অইল এই দুটা দিম। আৰু দুইটাৰে মই এতিয়া মই প্ৰথম লেমন গ্ৰাছ অইলটো 5 টোপালমান দিছোঁ আৰু তাৰপিছত মই ফ্ৰেছ লাইম এচেঞ্চিয়েল অইল তাৰো 5 টোপালমান দিম। তেতিয়া দুইটাৰে গোন্ধটোৰ মিক্স এটা ভাল গোন্ধ এটা আহিব। আৰু কালাৰটো যদি আপোনালোকে চাই ল'ব, কালাৰ দিবও পাৰে নিদিবও পাৰে। মই এতিয়া ইয়াত কালাৰটো দেখিছোঁ অলপ পাতল হৈছে, তেতিয়া মই ইয়াত অলপ যিটো ফুড কালাৰ সেইটো স্কিনৰ কাৰণে বেয়া নহয় ফুড কালাৰটো অলপ দিম। য়েল্ল' কালাৰ আছিলে ঘৰতে, এই য়েল্ল' কালাৰ মই কেইটোপালমান তাত দি দিম। এইটো মই ফ্ৰুট কালাৰটো লৈছোঁ, ইয়াত আপোনালোকে বেলেগ কালাৰো দিব পাৰে, কিন্তু যিহেতু নেমুৰ চাবোন গতিকে হালধীয়া কালাৰ হ'লে ভাল হ'ব, যিটো বকা নেমুৰ কালাৰটো আহিব তেতিয়া। আৰু এইখিনি দিওঁতে কিন্তু ভালকৈ লৰাই থাকিব লাগিব, লৰোৱা বন্ধ কৰি দিলে ই গোট মাৰি যাব পাৰে। এতিয়া মই সেইকাৰণে সেই তলত গৰম পানীখিনিৰ ওপৰতে এইখিনি লৰাই আছোঁ যাতে পটকৈ গোট নেমাৰে ঠাণ্ডা হয়। এইটো হৈ যোৱাৰ পিছত আপোনালোকৰ নিজৰ পচন্দৰ মতে এটা খাজত আপোনালোকে এইখিনি ঢালি ল'ব। মোৰ এইটো অনলাইন কিনা আছিলে, আৰু এইটো যিটো এচেঞ্চিয়েল অইল কৈছোঁ সেইটো মই তাৰ ক'ৰ পৰা কিনিব মই তাৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম, সেইটো চাই ল'ব পাৰিব। মই এমেজনৰ পৰা আনিছিলোঁ আৰু চ'প বেচ বা এইটো যিটো খাজটো সেইটোও মই দি দিম চাই ল'ব। আৰু এতিয়া এইটো 2 ঘণ্টা মই প্ৰায় 1 ঘণ্টা ফ্ৰিজত থ'লোঁ। আপোনালোকে ফ্ৰিজত নথ'লে এনেই বাহিৰত ঠাণ্ডা জেগাত 2 ঘণ্টা 3 ঘণ্টামান ৰাখিব লাগিব, যে ফ্ৰিজত থোৱাৰ কাৰণে সোনকালে টাইট হৈ গৈছে। প্ৰায় 1 ঘণ্টামানৰ পিছতে এনেকৈ এইটো বৰ ধুনীয়া কালাৰ আহিছে আৰু তাৰ গুণটো খুব ভাল আহিছে। আপোনালোকে নিজে আচলতে বনাই চালেহে গম পাব কিমান ভাল ফিনিচিং আহিছে চাবোনটোৰ। আশা কৰিলোঁ ভিডিঅ'কেইটা ভাল পালে, ধন্যবাদ।